আমাৰ ওচৰ বিৰোধী দলৰ দলপতি ডাঙৰীয়াই উচ্চতম ন্যায়ালয়ৰ জাজমেণ্ট কোট কৰিছে, যদি উচ্চতম ন্যায়ালয়ৰ জাজমেণ্টবিলাক পঢ়ো তেতিয়া অসমত মিছন বসুন্ধৰা নহ'ব। উচ্চতম ন্যায়ালয়ে কৈছে যে ভি জি আৰ পি জি আৰৰ পৰা মানুহবিলাকক এভিকশ্যন কৰি দিব লাগে। এতিয়া যদি আমি উচ্চতম ন্যায়ালয়ৰ জাজমেণ্ট পঢ়ি থাকোঁ আৰু গাঁৱৰ মানুহখিনিক যদি আমি গৈ কওঁ যে উচ্চতম ন্যায়ালয়ৰ মতে বিৰোধী দলপতিয়ে যাব দিছে, তেতিয়া এইটোতো এভিকশ্যন হৈ যাব। কাৰণ পাঞ্জাব কেছত মই আপোনাক জাজমেণ্টটো কালি গধূলি পঠাই দিম। সুপ্ৰিম কোৰ্টে কৈছে যে সেই মাটিখিনি গৰুৰ হয়, তাত জেনেৰেলাইজ যে ভি জি আৰ পি জি আৰৰ মাটি ইভেন ট্ৰাইবেল থাকিলেও এভিকশ্যন কৰিব লাগিব। খিলঞ্জীয়াটোতো পিছত আহিব, এইটো হ'ল সুপ্ৰিম কোৰ্টৰ জাজমেণ্ট। তাতে সুপ্ৰিম কোৰ্টে দুটা অধিকাৰ দিছে যে কাষৰ মাটি যদি ইকুৱেল মাটি ভি জি আৰ পি জি আৰ কৰে তেতিয়াহ'লে এই মানুহখিনিক আপোনালোকে পট্টা দিব পাৰিব। আজি মিছন বসুন্ধৰা সেইটো কোৱাৰ কোনো কথাই নাই। নাজিৰা সমষ্টিত যদি আমাক বেলেগ মানুহক ভি জি আৰ পি জি আৰৰ মাটি দি দিয়ে, মই ৰাতি এছ ডি অ'ক কৈ দিম 7 দিনৰ ভিতৰত মানুহক পট্টা দি দিম। কিন্তু তেনেকুৱা মাটি নাই কাৰণে সমস্যা হৈছে। সেইকাৰণে আমি বসুন্ধৰা ওৱান কৰিলোঁ, এটা কেটেগৰীক বিদায় দিলোঁ। বসুন্ধৰা টু হ'ল, এটা কেটেগৰীক কৰিলোঁ। থাৰ্ড কেটেগৰী সুপ্ৰিম কোৰ্টৰ জাজমেণ্টটো মানিও ভি জি আৰ পি জি আৰ মানুহক আমি কেনেকৈ দিব পাৰোঁ তাৰ কাৰণে গৱেষণা চলি আছে। 75 বছৰে নকৰা কামটোতো 1.5 বছৰত হ'ব নোৱাৰিব না, এইটোতো এটাতো প্ৰক্ৰিয়া লাগিব। কিন্তু গভৰ্ণমেণ্টখনৰ ইচ্ছাটো হ'ল যে সকলো লেণ্ডলেছ খিলঞ্জীয়াই হওক বা আমাৰ ভাৰতীয় মানুহখিনিয়ে মাটিৰ অধিকাৰ পাব লাগে, একচেপ্ট চাম স্পেচিফাইড লেণ্ড, ফৰেষ্ট হওক, যিখিনি ইক'লজিকেলি ডিষ্টাৰ্ব হ'ব পাৰে সেইখিনি মাটিক বাদ দি পাব লাগে। এতিয়া ভি জি আৰ পি জি আৰৰ 3টা কেটেগৰী এইবাৰ আমি খুলি দিছোঁ। সেইটো হ'ল গভৰ্ণমেণ্টে যদি বহুৱাইছিলে, যদি এম এন পি স্কিমত মাটি পাইছিলে তেওঁলোক এইবাৰ পাব। পৰৱৰ্তী সময়ত ভি জি আৰ পি জি আৰ ওপৰত আমি এখন বিধানসভাত আইন আনিম যাৰ জৰিয়তে অৱশিষ্ট মানুহখিনিকো আমি তেওঁলোকৰ কামখিনি কৰি দিব পাৰিম। গতিকে এইটো আমাৰ প্ৰতিবদ্ধতা আৰু লেণ্ডলেছ মানুহখিনিক আমি যি ধৰণে পাৰোঁ, গভৰ্ণমেণ্টৰ মাটিত কিবা কাৰণত বহিছিল তেওঁলোকক আমি ৰেগুলাৰাইজ কৰাৰ বাবে চেষ্টা কৰি আহিছোঁ। আজি যদি মিছন বসুন্ধৰা এটা যদি আমি আগতে আৰম্ভ কৰিলোহেঁতেন হয়তো আজি অসমত বহুত মানুহে এইটো উচ্ছেদিত বা লেণ্ডলেছ বা যিটো আমি কওঁ যে তেওঁলোকে মাটিখিনি দখল কৰিছে এনেকুৱা ধৰণৰ শব্দ নাহিলেহেঁতেন। সেইকাৰণে মই বিধায়কসকলক আহ্বান জনাম যে মিছন বসুন্ধৰাৰ কাৰণে আপোনালোকে লাগি পৰক, যাতে আমি সকলো অন্ততঃ এপ্লিকেশ্যনখনটো কৰি দিয়ক। আজি ভি জি আৰ পি জি আৰৰ মানুহেতো আবেদন কৰাত কোনো বাধা নাই, আবেদনখন কৰি দিয়ক, ৰেকৰ্ডটোতো আহি যাব যে ইমান মানুহ ভি জি আৰ পি জি আৰত আছে। ছেকেণ্ড কথাটো হ'ল যে আমি কোনো নতুন ফৰেষ্ট বনাব খোজা নাই, প্ৰপ'জ ৰিজাৰ্ভ ফৰেষ্ট বুলি এটা কেটেগৰী আছে, এইবাৰ আমি সেই কেটেগৰীটো শেষ কৰিব খুজিছোঁ। সেইকাৰণে এ ডি চি ৰেভিনিউসকলে এটা এছেছ কৰি আছে যে যিখিনি প্ৰপ'জ ৰিজাৰ্ভ ফৰেষ্ট খালী আছে তাক আমি ফৰেষ্ট ডিক্লেয়াৰ কৰি দিম, য'ত মানুহ বহি আছে তাত আমি হয়তো পট্টা দিব লাগিব। কথাটো ইমানেই, এটা আজি ইমান বছৰে পি আৰ এফ বুলি মাটিখিনি পেলাই থ'লে, না মানুহখিনি ইফালে যাব পাৰে না সিফালে যাব পাৰে। আজি আমি পি আৰ এফখিনিও সমাধান কৰাৰ বাবে চেষ্টা কৰিছোঁ। মুঠৰ কথাটো হ'ল যে অসমত ৰেভিনিউ ৰিলেটেড চব সমস্যাবিলাক আমাৰ কাৰ্যকালত সমাধান কৰাৰ বাবে আমি আপ্ৰাণ চেষ্টা চলাইছোঁ। হয়তো 100% ছাকচেছ নহ'লেও আমি 60% পাৰিম। গতিকে মিছন বসুন্ধৰাটো নিগেটিভ হিচাপে ল'ব নালাগে যে অমুকে নোৱাৰিলে তমুকে নোৱাৰিলে, কোনোবাইতো পাৰিলে। 100 জন মানুহ নাছিলে মাটি, 80 জনেতো পট্টা পাব, 20 জনে নাপালে, সেই 20 জনৰ কাৰণে বসুন্ধৰা 3 আনিব লাগিব, 4 আনিব লাগিব, সুপ্ৰিম কোৰ্টৰ পৰা ৰিলাক্সেশ্যন আনিব লাগিব, হাইকোৰ্টৰ পৰা ৰিলাক্সেশ্যন আনিব লাগিব। আমি সেই ধৰণে এটা ছিষ্টেমেটিকেলি কাম কৰি আছোঁ। আৰু মই বহুত সদস্যই মোক যোৱাকালিও সুধিছিল যে বসুন্ধৰাৰ লাষ্ট ডেট 10 জানুৱাৰী কি হ'ব। মই সদনতে ক'ব খুজিছোঁ যে আমি বসুন্ধৰাৰ এপ্লিকেশ্যনৰ লাষ্ট ডেট 31 মাৰ্চলৈকে আমি বঢ়াই দিম, যাতে মানুহখিনিয়ে সুন্দৰভাৱে আবেদন কৰিব পাৰে। গতিকে তাৰ পিছত আমি ব্যৱস্থা ল'ম, যেনেকৈ যি পাৰোঁ আমি কৰি গৈ থাকিম। থেংক ইউ। মন্ত্ৰী
PGR, PGR to anki landless or carne at a rehai de ase. Chairman, please sit down. Land, sir. No, one minute. No, Lula, one minute. Amar hill khonanor kiba etu bihubor report. Apni brief. Homoy. Hi, bihubor report. Manonyo. No, 1 minute. Apni manonyo upor dekhomodoy. Ah, bhogo. Manonyo upor dekhomodoy. Amar honmanyo. Answer to incomplete hold. Continue. Honmanyo biruji dolaboti ei. Jitu aji zero hour bikhaya ni se. যে নাজিরার বিহুবর লক্ষীজনত অবৈধ হিল খনন এই সম্পর্ক উপাধ্যক্ষ ডাঙরিয়া এই সম্পর্কত আমি নোটিশখন আজি রাতিপুৱা 9 বজাতে পাইছো আজি রাতিপুৱা 9 বজাত আমি নোটিশখন পাইছো অফিস সাউন্ডটো ঠিক কৰক গৰিগে অফিসৰ আমি 9টা বজাত আমি পাইছো আৰু ইতিমধ্যে মই প্ৰিন্সিপাল সিসিএফ আৰু এডিশনাল চিফ সেক্রেটাৰ প্ৰিন্সিপাল সিসিএফক ইতিমধ্যে নিৰ্দেশ দিয়া হৈছে যে তেওঁলোকে আজিৰ ভিতৰত গোটেইখিনি তদন্ত কৰি আমাক দিব আৰু তাৰ পিছত মই এটা এম্পৰ ষ্টেটমেণ্ট দিম কাৰণ আজি 9টা বজাতহে আমি আচলতে আমি পাইছোঁ এইটো ফুলকে আপোনালোকে বেলেগ ডিপাৰ্টমেণ্টত দিছিল কিন্তু আমাৰ তাতে 9টা বজাত আহিছে ৰাতিপুৱা গতিকে মই এটা ষ্টেটমেণ্ট এই সম্পৰ্কত দি দিম থেংক ইউ মাননীয় সদস্য নুৰুল হুদা ৱাৰ্ড উপাধ্যক্ষ মহোদয় আজি গণ অধিকাৰ কাগজ ওলাইছে যে ভূমিপুত্ৰই ভূমিপত্তাৰ পৰা বঞ্চিত 1950 চনৰ বৰ বিপদ গৃহ